Welcome to Hornbill TV. Moi Lishinja se ase. Dimapur de rasta bia nimte manukhan duk pai gina complain kura notun pothan hoy. Sewa colony rasta bi niga ekta ase aro utu rasta do Dimapur laga ekta reputed hospital de jai. Public khan bishi ba complained kura to critical patients aro pregnant maiki khan nimte bishi digdari hua kuishi. Hornbill TV pra utu laga oporte concerned department official ekjon logode kotha kua de jani paishe tai khan logode itte bi utu financial year laga fan ahya nai kintu tai khan district laga alag alag jaga khan de rasta khan banai di bole kotha koi thaka bi jani paishe tai khan utu nimte meeting loble thaka bi kuishe ai bi utu laga opor reporter in chimi logode ground report ekta sabo olop din agide Dimapur de first time Sputnik V vaccine do anya homoi de idula rasta dekhe apni kan dikhi ase mugla biche de idura anadem de idu viral ha do manukan idu rasta upor de bishi huda hudi kuri dakshe aro ami kan aji idu crown report karne idu siwak goleni idu kundu ekta idu rasta de kundu ekta reputed hospital ekta bi hase idu la rasta de jai idu de ami kan crown report karne hina je aro ami ge ami la camera person ge goi idu rasta kan idia dikhai di bole karne Amigan manugan ge public kan ge hudi jawo tahan la opinion ke je aro amian ami holo de ahibe amian ek jun logo de hudi wo eta uncle apni to yede idu colony de kiman dire ho ase bui gina ami yete thaga to pisi sal ho ase te 20 plus ho ase tu apni to jani thaku idu rasta do poila bra himan bia ho je idu la condition do bisi bia ase to idu la opor de apni bi ki kole mon ase ki go bana idu rasta nimti ami han pisi duk aha ja kul bole bisi dikdar na আৰু বাচ্চা স্কুল যাবি দিগদাৰ আৰু এতি পেচেণ্ট আহা যাবি না এইটো খান নিমিত্তে বেছি দুখ পাই না আমি এখন বেৰা বুলি ৰাস্তা নাই না ইমান পানী পটা গিৰি না না পানী থকা তেন্তেতো অহা যাব কৰিব নাপাৰে নহ'লে বাচ্চা খান লৈ কিনে বেছি দুখ পাৰা এতিয়া অহা যাব কৰি আপুনি বি এইটো ওপৰ দে এইটো কনচাৰ্ণ ডিপাৰ্টমেণ্ট নহ'লে অথৰিটি খান কি কি ক'লে মন আছে তাইখান আমি খান কি মৰম কৰি না এইটো ৰাস্তাটো বনাই দিলেতো বেছি খুচি এইটো ৰাস্তাটো আমি এখন বহি কিনে 2 সাল ওপৰ হৈছে আৰু পানী পৰিলে বি ইমান ফ্লাট হয় ঠিক পৰা নহৈ কিনে গাড়ী যোৱা হাতক বি দুখ পায় আৰু পেচেণ্ট লৈ কিনে যোৱা হাও কৰিবলৈ বি ইমান দিগদাৰ হয় ইমান দুখ পায় এইটো কাৰণে গভৰ্ণমেণ্টখন বি মৰম পৰা এইটো ৰাস্তা বনাই দিলে বেছি ভাল হ'ব তো আপনি দেখা নিচিনা এইটো ৰাস্তাটো হ'লেতো এইটো একটা ৰিপিট হস্পিটেল বি পাৰ কৰি কিনে আহে তো আমি কাৰণ এতিয়া চেকিউৰিটি এইটো হস্পিটেল আছে চিকিউৰিটি সুধিব তাই এইটো পেচেণ্ট কাৰণে তাই দেখি না থাকিব কি কি ফেচ কৰি আছে এতিয়া আমি সুধি চাওঁ তো আপনি হেনটো এইটোতো কিমান দেৰি হোৱা আছে এতিয়া কাম কৰাটো অ আমি খান বি এতিয়া কাম কৰাটো বেছি চাল হৈছে তো আপনি দেখি থাকিব এইটো এইটো হস্পিটেল দিয়ে আহা পেচেণ্ট কাৰণ এইটো ৰাস্তা দিয়ে আহাটো তাহান কি কি ফেচ হৈ নাথাকিব আপুনি ইয়ান দেখি নাথাকিব এইটো তাহান অলপ কৈ দিওঁ আমি এনে মোক বি এতিয়া সদায় দিন এতিয়া থাকালৈ আছে তো আজিকালিতো আৰু ষ্ট্ৰক পেচেণ্ট না ষ্ট্ৰক পেচেণ্ট আৰু এইটো হাৰ্টে ভাঙা খান আৰু প্ৰেগনেণ্ট মাইকী খান না এইটো নাগালেণ্ড আসাম দেৱৰা চব এতিয়া আহে দুইটা তো তো মোক এতিয়া ইণ্টাৰ ঘূৰালা তো মোক ফ্ৰেছ আছে তো তো এনে আহি জানা আমি খান যে কৈ থাকে এ ৰাস্তাটো বস্তিয়ে পৰা বি ইমান বিয়া আছে তো না মোক খান যে কৈ থাকে না তো আমি খান বি এইটোতো তাই খান যে একো বি ক'ব নাপাৰ হৈ যায় না আৰু এইটো অলা ওপৰতে নালা খান বি একো বি নাই এতিয়াতো খালী এইটো পাথৰ ৰাস্তা বনাই আছেতো তো পানী গিৰিছে পানী ফ্লাট হৈছে কি কি হৈছে ক'লে তো নালা বি নাই তো এতিয়া জমা হৈ যায় না তো যেতিয়া আমি গাড়ীখন বে আহা যাহা কৰোঁ বোলে বেছি দিগদাৰ হৈ যায়